द्वादश स्कंध श्रीकृष्णाय नमः श्रीकृष्णाय नमः श्रीकृष्णाय नमः। राजवंशावली कलि धर्म कथन जय जय कृष्ण प्रभु अभिषनायक जीवरे जीवन जडु जगत नायक जय जय सृष्टि स्थिति लय विधायक असुर नाथ शिव हारं सहायक नमो नमो महामूर गुरु हिकेश कृष्णर शरणे मने पाया उपदेश द्वादश स्कंधर कथा हस्र दीर्घ छन्दे कृष्णर करे वीर शिवपद गुणाह भाखद कथा द्वादश स्कंधर प्रसिद्ध अमृत आक नहि पतंतर पिए दिको आक दैव्य बखेता पहरे श्रवण मात्रके आक समस्ते निस्तरे हेन कृष्ण कथाई तुर्यसित महिमा हिहे मुने जाहार पुण्यर महिमा अजिन पातकियात नपातिब काम पापर पुण्यर देखा प्रत्येके प्रमाण माधवती दिया শুনি সুকে রাজা কখি খালা পুনু পুনু মনি হুকে কৃষ্ণর শরণ বিনে নাহি কে মুক্তি 11 স্কন্ধত কইলা দহায়া যোগতি কৃষ্ণর চরিত্র ছয় বর্ণাইলা প্রপঞ্চে যাক শুনি লোকে সংসাৰৰ তাপ বঞ্চে কৃষ্ণৰ কৃপায়ে মুনি দেন্ত উপদেশ দ্বাদশ স্কন্ধৰ কথা শুনি শুনি শেষ কলিত মলিন হুইবে যতে কলিপতি গুচিবে আচাৰ ধৰ্ম হুইবে কদুৰ মন্দি যেন ৰাজা যেন প্ৰজা এৰিবে আচাৰ অধৰ্মে জুৰিবে হৈবে লোকয়ে ককাৰ যেন যেন অনৰ্থমি লাইবে দুষ্ট কৰি ভবিষ্যত ৰাজাৰ কহিব
ভাৱলি উপজায় লোকৰ নত বীৰপতি দোনাই দোনাই নৃপতি তহাই যুগতি হেতু গাদখ কৰিলো আৰম্ভ কলিৰ প্ৰভাৱে প্ৰজা শুইবে দুষ্কৰম্ভ তাহাঙ্ক কৃপাৰে কৈলা মহামুনি হুকে পিকাৰহৰ মত ছয় শুনিলা উৎসুকে পুষে পৰীক্ষিতে হুক মুনিত সংশয় যদু বংশ বিভূষণ কৃষ্ণ কৃপাময় বৈকুণ্ঠ বৈলা হবে প্ৰচাৰী চৰিত্ৰ কয়ুকাৰ বংশে ৰাজা ভৈলা পৃথিৱীত হুকনি গদবী ৰাজা শুনিয়ে পৰীক্ষিত হৈবো যেন ৰাজা দুৰ্জন কলিত সাৱধাননি কি কয়েহি মৰি সমস্তে বনালা মুনি ৰাজবংশাৱলী যাৰ বংশে ৰাজা হুয়া ভলিবে কমহি যতে অপৰিধ যাৰ বংশ থাকে ৰহি পাত্ৰে হইবে ৰাজা জিতু আতিয়া ৰাজাক যত ভবিষ্যত কথা কহিলে কতাক কলিত হবে কয়াবে যত যত ৰাজা এৰিবে আচাৰ ধৰ্ম পিৰিবে প্ৰজা মহা অহংকাৰী ক্ৰোধী পৰম প্ৰচণ্ড অল্পয় অপৰাধত দিবে উগ্ৰ দণ্ড শ্ৰীবধ ব্ৰহ্মবধ গোবধ পাতে বলে হৰিবে পৰ তাৰা প্ৰত্যেক অসত্য পাতকীয়াতি শুইবে কুদাতা সাৰিবে মৰ্যদা নমানিবে পিতা মাতা ক্ষণেকে হৰি খলো মুখ ক্ষণেকে আকুল কামাতুৰ হুয়া নবা শিৱে জাতি ফুল পৰদাৰা গমন
তেকে হুইবে ভ্রষ্ট আতি ক্ষুদ্র আয়ু অল্প কালে যাইবে নষ্ট মহন্ত জনতবাতি মিলাইবে পিতি পাক শ্রী বলে নিবে বেহি পিরিবে প্রজাক অতি অনাশারি ব্যাধি সারিয় কুলিন মহাম্লেশ হবে ধরিবে রাজসিন্ন হেন রাজা হব দিদে খর অধিকারী তাতে অনুবর্তী থাকে যত নর নারী তাহারে স্বভাব লইবে তাহারে আশার এরি কুল ক্রিয়া হবে হইব একাকার অন্য অন্য রাজা হাজি গজ বাজি বল রাজ্যর নিমিত্তে ঘোর করিবে গন্ধন কাটি মারি গ্রাম দেখ করিবে দুঃসন্ন মহাবীরা পায়া ক্ষয় হইবে প্রজাদন রাম পরম নির্দয় যেন রাখ খয়াকার ধন লোভে প্রজার সিন্ধিবে মহামার লোকত মিলিবে আখি ঘোর বিমঙ্গল অনুবিনে বাহিবে কলির মহাবল ধর্মর ভাঙিবে কলি সারিও শরণ সত্য হৌষ ক্ষমা দয়া করিবে সন হইবে অল্পায় লোক মহা দুর্বিনয় হুহিত নসারিবে কপত আখয় ঘোর কলি যুগে জিতু জন ধনমন্ত হেহি হে কুলি নহদা সারি গুণ অন্ত বলিষ্ঠ জনর হিজি বেক পাপ সয় অন্যায়তি বলিষ্ঠ জনর হইবে জয় করিবে কলহিল পিসার যুবতী যাকে অভিরুচি তাকে মানিবে কপতি পুরুষে নচাইবে ভালো মন্দ সমুদায় করিবে অভার্যা আনি যাকে বাঞ্ছা যায় রামে সদায় বলিব মিছা কপ তয়াচাৰ ক্ৰয় বিক্ৰয়টো হুৱে মায়া ব্যৱহাৰ ৰতিত কুশল যিটো জননাচাৰী তাকে হে কৃষ্ণক পুৰুষ বুলি
বেকলুষ্ণাৰী ৰতি শিক্ষিত গীত দুষ্টামনপুৰে শ্ৰী বুলি তাকে মানি বেক কামতুৰে কুলশ্ৰীকো এৰি তাতে কৰিবে কৰতি নিজ উৎপত্তিতে তাকে মানিবে কপতি হলিত যতে কজিৰিবে আচাৰ কপটে দেখাইবে মাত্ৰ লোক ব্যৱহাৰ লোভে আক্ৰমিবে হইবে কুল ক্ৰিয়াহীন একে নব কুল মাত্ৰ থাকিবে কচিন ব্ৰহ্মচাৰী সন্ন্যাসীও হইবে জ্ঞানহীন দ্বন্দ্ব কমণ্ডলো মাত্ৰ থাকিবে কচিন অতীত কঠিন হৰিৰ ব্যাঘ্ৰ সৰ্ব বেশধাৰী মাত্ৰ নাহি আশ্ৰমৰ ধৰ্ম কৰিবে দুৰ্জন লোকে ধনে দেখে জ্ঞয় ঘটি ধন দিলে হইবে অন্যান্যতো জয় ক্ষতি খাইবে নপালে মনত হইবে খং চলে বলে উচিত অন্যায়তো দিবে ভঙ্গ কহিবে নপাৰে একো বেদ শাস্ত্ৰ মহাজ্ঞান শূন্য পৰমাৰ্থ বিচাৰত একোৱে নজানে কিছু নপাৰে খণ্ডিত বহু বল্কি ভৈলে তাকে পুৰিবে পণ্ডিত অনজন বিভৱ নাথাকে যাৰ আতি এহিজন অসাধু লোকৰ অসম জাতি পৰম দাম্ভিক যিটো ধনৰ গৰ্পত এহিজন মহাসাধু বোলাইবে লোকত এৰিবে বিধি আচৰিবে পাপ ধুৰ বাইকে বুলিবে মাত্ৰ এহি শ্ৰী মোৰ এতেকে বিবাহ হইবে নলাগে বিচাৰ দিয়াদি কুটুম হবে পেঢ়ি খাইবে তাৰ ৰাম ৰাম হৰি ৰক ভৰি পিহি কৰে স্নান বিবেক কলিত অলংকাৰ এহি মান চতু ভিটি বেৰি মাথে ৰাখিবে পাখ কেখতে হইবে কলা বন্য লয় লাখ দৌৰিলে মহাগুৰু জন কুহেলাত বিদুৰৰ জনে তীৰ্থ বুদ্ধি বইবে জাত অন্যায়ে সন্যায়ে আনি ভৰিবে উদৰ এহি মান পুৰুষাৰ্থ থাকিবে লোক মহাধু তুৰালি কৰি মূলিবে বচন জানিবে কলোকে সত্য মাতো হিতু জন মুখে পুত্ৰ ভাজা মাত্ৰ হুয়া কামাতুল এতেকে বুলিবে লোকে ই বচুৰ চতুৰ গান পুণ্য কৰিলে মুকুৰ হইবে খ্যাতি
তম্ভ ভাবে ধর্ম আসরিবে আতি হেনয় অতুলতি আতি পরম নিষ্ঠর প্রজায়ে কিরিবে হবে পৃথিবী মণ্ডল সারিও জাতির মাঝে জীবন বলিষ্ঠ হইবে আখি রাজা হে হিতুর জলনিষ্ঠ লোভাবিষ্ট হইয়া কর্ম করিবে কঠোর দারুণ নিগ্রহ দুষ্ট যেন সুর প্রজা কহে যেন থাকিবে বহি স্ত্রী কাহিনীবে গলে ধন আগ্রহী চলে গলে নিষ্কলে লোক দুখ দিয়া মিশর বহাবে মহন্ত দিয়া যে হইবে নপারি পীড়া আসে প্রজানন দহু দিখে যাইবে হইয়া দেখর কুলসন পর্বত পনত পক্ষী ন পাইবে অন্ন ফল মূল মাংস হাক করিবে ভোজন রাম রাম কৃষ্ণ দুর্ভিক্ষত হইবে জয় তাকু কর হাজিবে দুর্জন রাজা সয় রোদগরি খন হিত হিবে কাষ শ্রোতা কৃষ্ণ ব্যাধিত হইবে নাথ লোকশিবে সীতা হৃদয়র অহর্নিক ওই কথা যাইবে কি করিবে ন পাইবে অধিক কলি তলু কর মহামিলিবে বিপত্তি হইবে পরমায়ু ত্রিখ পরিখ বিংহতি রামেরিবে আসার ধর্ম বেদর বিহিত কুল ক্রিয়ায় কুল থাকিবে কলিত অনেক পাখণ্ড বাকি ব্যাপিবে দেখ লবে লোকে পাখণ্ড জনর উপদেশ ও মশলর চরিত্র হইবে যত রাজা মিশা হিংসা সুর ব্যক্তি করিবে প্রজা ধরিবে সারিও জাতি আষাঢ় পুত্রর হইবে অল্প প্রমাণ হরির মনুষ্যর তাহার নহিবে আর মন শুদ্ধ সাগহম হইবে ধেনু হরিবে কদুগ্ধ চাৰিও আচমি হইবে গৃহস্থৰ নয় ভাৰ্যাৰ কুটুম্বে হইবে ভূহিত নিশ্চয় ইয়াতি অনুপ্ৰমাণ হইবে গজন ধান সুত সুত হইলে বৃক্ষ সমীভ প্ৰমাণ বিজুলি চমক যেন চঞ্চল বনায় মেঘ হব হইবে কলিত তৰু প্ৰায় অধৰ্মে তুলিবে ৰাজ্য নিৰন্তৰ হইবে ধৰ্ম শূন্য গৃহ সমস্ত লোকৰ পৰম দুষ্মহ চেষ্টা হইব মনুষ্যৰ ধৰিবে ধৰ ধৰ্ম লোক নিৰন্তৰ সবান্ধৱে ধৰ্ম পথে ঘৰ কৰিবা
অকুটুম্বে অধৰ্মে জুৰিবে বেৰাজ ধৰ্ম বুলি কৰতে অধৰ্ম কৰিবে জাত মিলাইবে দুষ্ট কলি লোকৰ বিঘাত আখণ্ডভাগমে কৰিবে কবে দলুপ হেন দেখি ঈশ্বৰৰ হৈবে মহাকূপ গত প্ৰায় হৈল দেৱে কলি দুৰাচাৰ ভগৱন্ত হৈবন্ত আপুনি অৱতাৰ সভাসদ পদ মহাভাগৱত দেখা দেখা কেনে দুষ্ট কলিৰ মহত হেন জানি সতৰে হৈও কহাৱধান কৃষ্ণ দিনে কলিত তাৰ নাহিয়ান সংসাৰৰ গত কৰি আশা সমুদায় শ্ৰুতি জ্ঞান নষ্ট হৈল বিষয় চিন্তায় কালহৰ পেদংখিয়া তথাতে লৈবে প্ৰাণ কৃষ্ণ বিনে কোনে আত কৰিবে ত্ৰাণ হে কৃষ্ণ ত্ৰাণ প্ৰভু পৰম দীন অনাথক প্রভু করিও কৃপাময় মহেশ্বর অনাথ নাথ অরুহুকাতর শরণ নত থয়া মাথ যদি নিজ কৰ্মৰ বিপাক মোৰ মনে তথাপিতো নেৰিব তোমাক সৰ্বদাৱে তোমাৰ ভিতৰ এই গানত দিও নকো দিওয়া তুমি হে হৃদ আত্মা পৰম বান্ধৱ জানিয়া বিক্রয় কইল তোমাত মরণ সংকটে প্রভু নসারি বামুক গোলা রাম রাম যত খামাজি লোক কৃষ্ণ হরি রাম